নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ইউটিউব চেনেলত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিব আনিছোঁ কেইটামান খেল আৰু খেলুৱৈৰ বিষয়ে। প্ৰশ্ন উত্তৰসমূহ বহুত ইম্পৰ্টেণ্ট হয়, গতিকে ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি আমাৰ ভিডিঅ' নতুনকৈ চাইছে, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে আমাৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব তলত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আহকচোন, তেনেহ'লে দেৰি নকৰি আজি প্ৰশ্ন উত্তৰকেইটা আলোচনা কৰোঁ। 1 নম্বৰ প্ৰশ্ন, কোনখন ষ্টেডিয়ামক মক্কা বুলি কোৱা হয়? ইয়াৰ এনচাৰটো হৈছে ক, লৰ্ডছ ইংলেণ্ড। মক্কা বুলি লৰ্ডছ ষ্টেডিয়ামখনত কোৱা হয় আৰু ইংলেণ্ডত অৱস্থিত। 3 নম্বৰ প্ৰশ্ন, কোনটো বৰ্ষত ভাৰতে অলিম্পিক হকীত প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰিছিল? ইয়াৰ এনচাৰটো হৈছে খ, 1928 চনত। 1928 চনত ভাৰতে অলিম্পিক হকীত প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰিছিল। 3 নম্বৰ প্ৰশ্ন, কোনজন বিখ্যাত আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈক কলা মুকুতা হিচাপে জনা যায়? ইয়াৰ এনচাৰটো হৈছে খ, পেলেক। পেলেক আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈক কলা মুকুতা বুলি জনা যায়। 4 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ডমাষ্টাৰগৰাকীৰ নাম কি? ইয়াৰ এনচাৰটো হৈছে গ, এছ বিজয়লক্ষ্মী। ভাৰতৰ প্ৰথম মহিলা গ্ৰেণ্ডমাষ্টাৰগৰাকীৰ নাম হৈছে এছ বিজয়লক্ষ্মী। 5 নম্বৰ প্ৰশ্ন, অলিম্পিকৰ মূলমন্ত্ৰ চিটিয়াছ অলচিয়াছ ফৰ্টিয়াছৰ অৰ্থ কি? ইয়াৰ এনচাৰটো হৈছে খ, দ্ৰুততৰ উচ্চতৰ শক্তিশালী। অলিম্পিকৰ মূলমন্ত্ৰ চিটিয়াছ অলচিয়াছ ফৰ্টিয়াছৰ অৰ্থ হৈছে দ্ৰুততৰ উচ্চতৰ শক্তিশালী। 6 নম্বৰ প্ৰশ্ন, ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিষ্ঠান ক'ত অৱস্থিত? ইয়াৰ এনচাৰ হৈছে ক, পাটিয়ালা। ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিষ্ঠান পাটিয়ালাত অৱস্থিত। 7 নম্বৰ প্ৰশ্ন, ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখনৰ লিখক কোন? ইয়াৰ এনচাৰ হৈছে খ, কপিল দেৱ। ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখনৰ লিখক হৈছে কপিল দেৱ। 8 নম্বৰ প্ৰশ্ন, ফিৰোজ শ্বাহ কোটলা ষ্টেডিয়াম ক'ত অৱস্থিত? ইয়াৰ এনচাৰটো হৈছে খ, দিল্লী। ফিৰোজ শ্বাহ কোটলা ষ্টেডিয়াম দিল্লীত অৱস্থিত। 9 নম্বৰ প্ৰশ্ন, কোনখন দেশক পৰাস্ত কৰি ভাৰতে 1983 চনত প্ৰথমবাৰৰ বাবে বিশ্বকাপ লাভ কৰিছিল? ইয়াৰ এনচাৰটো হৈছে খ, ৱেষ্ট ইণ্ডিজ। 1983 চনত প্ৰথমবাৰৰ বাবে বিশ্বকাপ লাভ কৰিছিল ৱেষ্ট ইণ্ডিজ দলক পৰাস্ত কৰি ভাৰতবৰ্ষই। 10 নম্বৰ প্ৰশ্ন, লিডছ বিখ্যাত ক্ৰিকেট ষ্টেডিয়াম ক'ত অৱস্থিত? ইয়াৰ এনচাৰটো হৈছে খ, লণ্ডন, ইংলেণ্ডত। লিডছ বিখ্যাত ক্ৰিকেট ষ্টেডিয়ামখন ইংলেণ্ডৰ লণ্ডনত অৱস্থিত। 11 নম্বৰ প্ৰশ্ন, ষ্টেট ক্ৰিকেটৰ বিখ্যাত ঠাই ইডেন গাৰ্ডেন ক'ত অৱস্থিত? ইয়াৰ এনচাৰটো হৈছে গ, কলকাতা। ষ্টেট ক্ৰিকেটৰ বিখ্যাত ঠাই ইডেন গাৰ্ডেন কলকাতাত অৱস্থিত। 12 নম্বৰ প্ৰশ্ন, ক্ৰিকেটত LBW মানে কি? ইয়াৰ এনচাৰটো হৈছে খ, লেগ বিফ'ৰ উইকেট। ক্ৰিকেটত LBW মানে হৈছে লেগ বিফ'ৰ উইকেট। 13 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট শৃংখলা কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰ এনচাৰটো হৈছে খ, 1982 চনত। ভাৰতৰ প্ৰথম এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট শৃংখলা 1982 চনত অনুষ্ঠিত হৈছিল। 14 নম্বৰ প্ৰশ্ন, ICCৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ এনচাৰটো হৈছে খ, ডুবাই। ICCৰ মুখ্য কাৰ্যালয় ডুবাইত অৱস্থিত। 15 নম্বৰ প্ৰশ্ন, গ্ৰেণ্ডফাদাৰ অৱ ক্ৰিকেট খিতাপ লাভ কৰা ক্ৰিকেটাৰজনৰ নাম কি? ইয়াৰ এনচাৰ হৈছে গ, ছাৰ জন ডন ব্ৰেডমেন। গ্ৰেণ্ডফাদাৰ অৱ ক্ৰিকেট খিতাপ লাভ কৰা ক্ৰিকেটাৰজনৰ নাম হৈছে ছাৰ ডন ব্ৰেডমেন। 16 নম্বৰ প্ৰশ্ন, শিখা অবেৰয় কোনবিধ খেলৰ সৈতে জড়িত? ইয়াৰ আনচাৰটো হৈছে খ, লন টেনিছ। শিখা অবেৰয় লন টেনিছ খেলবিধৰ সৈতে জড়িত।
17 প্ৰশ্ন 2006 চনত কোনগৰাকী ভাৰতীয় খেলুৱৈ টেনিছ খেলুৱৈয়ে পদ্মশ্ৰী সন্মান লাভ কৰিছিলে ইয়াৰ আনসারটো হৈছে ক সানিয়া মিৰ্জা 2006 চনত সানিয়া মিৰ্জাই ভাৰতীয় টেনিছ খেলুৱৈ পদ্মশ্ৰী সন্মান লাভ কৰিছিল 18 প্ৰশ্ন নতুন দিল্লীত কেতিয়া প্ৰথম এছিয়ান গেমছ অনুষ্ঠিত হৈছিল ইয়াৰ আনসারটো হৈছে খ 1951 চনত নতুন দিল্লীত 1951 চনত প্ৰথম এছিয়ান গেমছ অনুষ্ঠিত হৈছিল 19 প্ৰশ্ন ভাৰতে অলিম্পিক হকীত প্ৰথম সোণৰ পদক ক'ত লাভ কৰিছিল ইয়াৰ আনসারটো হৈছে গ আমষ্টাৰডাম ভাৰতে অলিম্পিক হকীত প্ৰথম সোণৰ পদক লাভ কৰিছিল আমষ্টাৰডামত 20 প্ৰশ্ন ভাৰতৰ ক'ত ধ্যানচাঁদ হকী ষ্টেডিয়াম অৱস্থিত ইয়াৰ আনসারটো হৈছে ক লক্ষ্ণৌ ভাৰতৰ লক্ষ্ণৌত ধ্যানচাঁদ হকী ষ্টেডিয়াম অৱস্থিত 21 প্ৰশ্ন কোনজন ভাৰতীয় হকী খেলুৱৈক হকীৰ যাদুকৰ হিচাপে জনা যায় ইয়াৰ আনসারটো হৈছে খ ধ্যানচাঁদ ধ্যানচাঁদক হকী খেলুৱৈৰ হকীৰ যাদুকৰ হিচাপে জনা যায় 22 প্ৰশ্ন কোনটো বৰ্ষত প্ৰথমবাৰৰ বাবে অলিম্পিকত ফুটবল খেলক অন্তৰ্ভুক্ত কৰা হৈছিল ইয়াৰ আনসারটো হৈছে ক 1896 চনত 1896 চনত প্ৰথমবাৰৰ বাবে অলিম্পিক ফুটবল খেলক অন্তৰ্ভুক্ত কৰা হৈছিল এথেন্স অলিম্পিকত 23 প্ৰশ্ন কোনখন দেশত দবা খেল উৎপত্তি হৈছিল ইয়াৰ আনসারটো হৈছে খ ভাৰত ভাৰতবৰ্ষত প্ৰথম দবা খেলৰ উৎপত্তি হৈছিল 24 প্ৰশ্ন তলৰ কোনটো এছিয়ান গেমছৰ মূল মন্ত্ৰ ইয়াৰ আনসারটো হৈছে গ সদায় আগলৈ ধাৱমান হোৱা এছিয়ান গেমছৰ মূল মন্ত্ৰ হৈছে সদায় আগলৈ ধাৱমান হোৱা 25 প্ৰশ্ন 1896 চনত প্ৰথম আধুনিক অলিম্পিক খেল ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ আনসারটো হৈছে খ এথেন্স 1896 চনত প্ৰথম আধুনিক অলিম্পিক খেল এথেন্সত অনুষ্ঠিত হৈছিল বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি আমাৰ ভিডিঅ' নতুনকৈ চাইছে তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে আমাৰ নতুন নতুন ভিডিঅ' আমাৰ নটিফিকেশ্যনবিলাক পাই থাকিব তলত থকা বেল আইকন বুটামটো প্ৰেছ কৰি অল কৰি ল'ব